everyone, কি খবৰ আশা কৰো আপোনালোক সকলো ভালে আছে আজি ভিডিওটো আৰম্ভ কৰিছো পাকঘৰৰ পৰা যেহেতু কাইলে বিহু এতিয়া মই ৰুকি আছো নাৰিকল কিবা কিবি পিঠা বনাম কিন্তু এয়া পিঠাগুৰি পিঠাটো নবনাও আসলে মাও নাই ঘৰত মই ইমান উমান নেপাও হেতু পিঠা বনাবলে তাকে ভাবিছো কেতেমান জুন পিঠা আৰু ময়দা পিঠাগুৰি এনেকে এটা পিঠা এটা বনাম তেনে চাই থাকক ভিডিওটো এতিয়া মই নাৰিকল ৰুকি লওঁ দেই এই দুটা ৰুকি ললো তাৰপিছত কিছুমানে মিক্সিটো দিয়ে কিন্তু মই মিক্সিত দিয়াটো ইমান ভাল নাপাওঁ আৰু এইডাল হৈছে ৰুকনি এইডাল মই উল্টাই লৈছোঁ উল্টাই ল'লে জুটো বেছি ভালকৈ পৰে আৰু ইতিমধ্যে এইখিনি হৈ গ'ল আৰু এইটো আৰু এইখিনি আছে এইটো হ'বলৈ হৈ গ'ল কি কি পিঠা বনাওঁ আপোনালোকক দেখুৱাম যিহেতু কাইলৈ বিহু পূৰা ব্যস্ত হৈ আছোঁ আপোনালোকে বাৰু কি কি পিঠা বনাইছে জনাবচোন কমেণ্ট বক্সত অ'ব কি কৈছা মই বনাই আছোঁ পিঠা এয়া ভাজি আছোঁ নাৰিকল নাৰিকলৰ এয়া জোন পিঠা বনাম মানে নাৰিকলখিনি ভাজি ল'ব লাগিব তাৰপিছত চেনি দিম নাৰিকল ধুনীয়াকৈ ভাজি ল'ম আপোনালোকে বিহুত কি কি বনাইছে ক'বচোন আমি আচলতে নাৰিকল পিঠা তিল পিঠা বনোৱা নাই যিহেতু শাহুমা নাই ঘৰত মই ইমান বনাব জানো কিন্তু পিঠাগুড়ি খুন্দা মেলা ইমান আইডিয়াটো নাই আচলতে সেইকাৰণে মই যিকেইটা জানো মই সেয়া পিঠাকে বনাম মা আহিলে হয়তো সেয়া বনাব পাৰে সেয়াই আৰু ভিডিঅ'টো চাই থাকক শেষলৈকে প্ৰথমে নাৰিকলখিনি মই ধুনীয়াকৈ ৰঙাকৈ ভাজি ল'লোঁ আৰু এয়া মোৰ গোটেই গাল পিম্পল চেদি ভৰ্তি তাৰপিছত মই বনাই ল'লোঁ ৰুটিৰ যিটো মানে পিঠা বনাবলৈ ময়দাৰে ডৰ দুটা বনাই ল'লোঁ সেই দুটা মই অকণমান সময়ৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম আপোনালোকক দেখাব এনেকৈ ৰেষ্ট কৰিবলৈ এক ঘণ্টাৰ কাৰণে দি থ'ম এইখিনি নাৰিকলৰ মই ইয়াতে এনেকৈ দি থ'ম মই নিজে ডিজাইন দিয়া পিঠা খাই কিনে মজা লাগে